আজি ধেমাজি কাণ্ডৰ চূড়ান্ত ৰায়দান 15 বছৰীয়া উৎকণ্ঠাৰ অৱসান ঘটাই আজি ধেমাজি ছেছন আদালতে দিব এই গোচৰৰ চূড়ান্ত ৰায়। 2004 চনৰ 15 আগষ্টত স্বাধীনতা দিৱসৰ কাৰ্যসূচীত সংঘটিত হৈছিল লোমহৰ্ষ কাণ্ড। ধেমাজি মহাবিদ্যালয়ৰ পেৰেড গ্ৰাউণ্ডত সংঘটিত বিস্ফোৰণত প্ৰাণ গৈছিল 10টিকৈ নিষ্পাপ শিশু আৰু 3গৰাকীকৈ মহিলাৰ। জীৱনলৈ ঘূণীয়া হ'ব লগা হৈছিল বহুকেইজন লোক। 50 জনৰো অধিক লোকৰ সাক্ষ্য গ্ৰহণৰ পিছত আজি ধেমাজি ছেছন আদালতে এই গোচৰৰ চূড়ান্ত ৰায় দিব। উল্লেখযোগ্য যে আৰক্ষীয়ে এই লোমহৰ্ষ ঘটনাৰ বাবে জগৰীয়া কৰি 15 জনৰ বিৰুদ্ধে দাখিল কৰিছিল অভিযোগনামা। যোৱা 20 জুনত চূড়ান্ত ৰায়ৰ দিন ধাৰ্য কৰা হৈছিল যদিও ডিফেন্স লয়াৰ ঘনশ্যাম লাহনৰ আকস্মিক মৃত্যুত পিছুৱাই দিয়া হৈছিল ৰায়দান। আজি ধেমাজি কাণ্ডৰ চূড়ান্ত ৰায়দান। 15 বছৰৰ অপেক্ষা আৰু 15 বছৰীয়া অপেক্ষাৰ অৱসান ঘটাই আজি ধেমাজি ছেছন আদালতে দিব এই গোচৰৰ চূড়ান্ত ৰায়। আৰু এই মুহূৰ্তত পোনপটীয়া সম্প্ৰচাৰত আমি সংযুক্ত হৈছোঁ আমাৰ সাংবাদিক ভাস্কৰ সভা পণ্ডিতৰ সৈতে। ভাস্কৰ, হয় মেদিনী, এই মুহূৰ্তত মই উপস্থিত আছোঁ ধেমাজি ছেছন আদালতত। আৰু এই ছেছন আদালতত আজি 2004 চনৰ যি বোমা বিস্ফোৰণ সংঘটিত হৈছিল, 2004 চনৰ বোমা বিস্ফোৰণ কাণ্ডৰ আজি চূড়ান্ত ৰায়দান প্ৰদান কৰিব। আৰু এইখনেই আমাৰ কেমেৰা ফ্ৰেমত আপোনালোকে দেখা পাইছে, এইখন হৈছে ধেমাজি ছেছন আদালত। ইতিমধ্যে পুৱাৰ ভাগৰ পৰা ব্যস্ততা বাঢ়িছে যিহেতু আজি চূড়ান্ত ৰায়দান প্ৰদান কৰিব। ইতিমধ্যে সকলো দিশৰ পৰা আদালতৰ প্ৰক্ৰিয়া ইতিমধ্যে প্ৰায় সম্পূৰ্ণ হৈ উঠিছে বুলি আমি জানিব পাৰিছোঁ। গতিকে আৰু আমি যিমান দূৰ আশা কৰিছোঁ যে প্ৰথম হাফত 12 বজাৰ পূৰ্বে সাধাৰণ হয়তো ইয়াৰ চূড়ান্ত ৰায়দান প্ৰদান কৰিব। ইতিমধ্যে আমি দেখাইছোঁ যে যথেষ্ট সংখ্যক লোক আহি পুৱাৰ ভাগৰ পৰা উপস্থিত হৈ আছে। একাংশ লোকে ইতিমধ্যে পুৱাৰ পৰা যথেষ্ট উৎসুকতাৰে বাট চাই আছে চূড়ান্ত ৰায়দানৰ বাবে। গতিকে এনেধৰণে আমি দেখাব বিচাৰিছোঁ, ইতিমধ্যে প্ৰায় সকলো চেনেলৰ সাংবাদিক ইতিমধ্যে ব্যস্ত হৈ পৰিছে পুৱাৰ ভাগৰ পৰা। গতিকে এনেধৰণে এয়া আছিলে ইতিমধ্যে আমি দেখাব বিচাৰিছোঁ। আমাৰ এতিয়া একাংশ স্থানীয় লোক আছে, আমি তেওঁলোকৰ পৰা জানিব বিচাৰিছোঁ পুৱাৰ ভাগৰ পৰা যিহেতু ব্যস্ততা বাঢ়িছে এই যি 2004 চনৰ চূড়ান্ত ৰায়দান আজি প্ৰদান কৰিব, ইয়াত আপোনালোকে উপস্থিত হৈছে কেনেধৰণৰ ৰায়দান আশা কৰে আপোনালোকে? আমাৰ ন্যায়পালিকাৰ ওপৰত আমাৰ বিশ্বাস আছে। আমি জানো আজি শুদ্ধ এৰাদান হ'ব। 15 বছৰ ইয়াৰে যিখিনি ভুক্তভোগীয়ে আজি শুদ্ধ উত্তৰ ওলাব বুলি আমাৰ বিশ্বাস। যিহেতু ইয়াৰ পূৰ্বে এটা দিন ঘোষণা কৰা হৈছিল কিন্তু বিশেষ কাৰণত ইয়াক হটাই দিব লগা হ'ল আজি 4 জুলাই, আৰু 4 জুলাইত আজি চূড়ান্ত ৰায়দান প্ৰদান কৰিব বুলি ইতিমধ্যে নিশ্চিত কৰা হৈছে। গতিকে কি ভাবে? আমি ভাবোঁ উচ্চ ন্যায়ালয়ে আজি যিটো ধৰক ৰায়দান প্ৰদান কৰিব, ৰাইজে যিটো ওপৰত আশা কৰি আছে, আৰু সেইদিনাখন ধৰক 20 তাৰিখে যিটো আমাৰ উকিল সন্থাৰ যিজনে 4 জন মানে নৰ দায়িত্বত থকা উকিল যিজন আছিল তেখেতৰ হেৰি হোৱাৰ কাৰণে এইটো বাতিল কৰি দিছিলে, আৰু 4 জুলাই আজি যিটো মানে ৰায়দান প্ৰদান কৰিব সেইটোৰ ওপৰত আমাৰ বিশ্বাস আছে। হয়, আচলতে এই মুহূৰ্তত এটা কথা ক'ব লাগিব যে 2004 চনৰ যি বিস্ফোৰণ কাণ্ড, এই বিস্ফোৰণ কাণ্ডৰ বাবদ আচলতে ইতিমধ্যে 15 জনক ইয়াৰ বাবে আচলতে 15 জন যিহেতু ইয়াত দোষী সাব্যস্ত কৰা হৈছে, অভিযুক্ত আছিল অভিযুক্ত তালিকাত, আৰু ইতিমধ্যে এজন পলাতক হৈ আছে। আজি কি ক'ব? 2004 চনৰ 15 আগষ্টত যি বোমা বিস্ফোৰণ, সেই বিস্ফোৰণে বিশেষকৈ ধেমাজিৰ লগতে অসমবাসী আৰু ভাৰতবৰ্ষৰ ইতিহাসত বিয়ল। স্বাধীনতা দিৱসৰ অনুষ্ঠান উপভোগ কৰিবলৈ আহি বা স্বাধীনতা দিৱসত অংশগ্ৰহণ কৰিবলৈ আহি তেখেতসকলৰ মৃত্যুক খাপতি ল'বলগা হ'ল। আজি মৃত্যুক খাপতি লোৱা প্ৰায় 15 বছৰ অতিক্ৰম কৰিলে, কিন্তু আজি যিহেতু ইয়াৰ চূড়ান্ত ৰায়দান হ'ব, আমি এই চূড়ান্ত ৰায়দানত আমি যি ভুক্তভোগী পৰিয়াল আছে, ভুক্তভোগী পৰিয়ালৰ লগতে অসমবাসী তথা ভাৰতবাসীয়ে যি আশা কৰি আছে যে দোষীয়ে উপযুক্ত শাস্তি পাওক, আৰু যি ভুক্তভোগী পৰিয়ালসকলেও অলপ হ'লেও সান্ত্বনা লাভ কৰক বুলি আমাৰ বিশ্বাস, আৰু আমাৰ ন্যায়পালিকাৰ ওপৰত গভীৰ আস্থা আছে, বিশ্বাস আছে। আমি আশা ৰাখিছোঁ এই যিসকল ইয়াৰ দোষীসকলক কঠোৰৰ পৰা কঠোৰতম শাস্তি আমি দিয়া আহ্বান জনাইছোঁ। হয়, আচলতে ইতিমধ্যে যি 2004 চনৰ বোমা বিস্ফোৰণ কাণ্ড, এই বিস্ফোৰণ কাণ্ডত 15 জন অভিযুক্ত আছিল, আৰু 15 জন অভিযুক্তৰ ভিতৰত ৰচিদ ভৰালী নামৰ যিজন অভিযুক্ত, সেই অভিযুক্ত ৰচিদ ভৰালী ইতিমধ্যে পলাতক হৈ আছে। আৰু ইয়াৰ বিপৰীতে এই সমগ্ৰ বিস্ফোৰণ কাণ্ডত 13 জন নিৰীহৰ মৃত্যু হৈছিল, আৰু ইয়াৰ ভিতৰত 3গৰাকী মহিলা আৰু 10গৰাকী শিশু আছিলে। আৰু এই সমগ্ৰ বিস্ফোৰণ কাণ্ড যিহেতু সেই মুহূৰ্তত সমগ্ৰ দেশত তোলপাৰ লগাইছিল, আৰু এই বিস্ফোৰণ কাণ্ডৰ চূড়ান্ত ৰায়দানৰ বাবে যে সকলোৱে উদ্বিগ্নতাৰে বাট চাই আছে, আচলতে কি হ'ব ইয়াৰ শাস্তি, যিসকল দোষী আছে দোষীসকলৰ প্ৰকৃততে শাস্তি পাবনে নাই, প্ৰতিটো শ্বহীদ পৰিয়ালৰ ফালৰ পৰা আচলতে এই মুহূৰ্তত আশাৰে বাট চাই আছে কেৱল ন্যায়পালিকাৰ ওপৰত। ন্যায়পালিকাৰ এই চূড়ান্ত ৰায়দান দুপৰীয়া 12 বজাৰ পূৰ্বে হোৱাৰ পূৰ্ণ সম্ভাৱনা আছে। গতিকে আৰু কিছু সময়ৰ পিছতে নিশ্চিতভাৱে ইয়াৰ সঠিক ফলাফল ওলাব। হয়, ভাস্কৰ, আপোনাক এই মুহূৰ্তত ধন্যবাদ জনাইছোঁ। পৰৱৰ্তী সময়ত আমি পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে, অধিক খবৰ সংগ্ৰহ কৰিবলৈ আমি পুনৰ চেষ্টা কৰিম।